ইয়াততো আপোনালোকে সকলো চিনি পাইছে চাগে আজি একেবাৰে এক্সপেক্ট নকৰা বস্তু এটা আমাৰ লগত হৈ গল বন্ধুসকল এতিয়া আমি কত আছো আপোনালোকে গেছ কৰিব পাৰিছে নে বাৰু কেলে গড়গাঁও সন্মুখত আকৌ মইহে ইয়ালৈ আগতে নাই আহা আপোনালোকো নাই অহা নেকি

আজিলৈকে কিন্তু মই নাহে আজি লাজৰ কথা বাৰু ৰিলচ চলি আছে চলি আছে সোমাইছো চাই বঢ়িয়া চাই হৈছে ৰজাৰ ৰাজকাৰেং ৰজাৰ ৰাজকাৰেং অকোৱা পকোৱা ৰাস্তা শান্তি লাগিছিল যিমানে যিহেতু ফূৰ্তিটো মেইন আৰু আগফাল পাচফাল লৈ থাকি দেখালো বাকীখিনি চাবলৈ লাহে লাহে এইবোৰ জহি পহি যাবলৈ ধৰিছে যদিও ইয়াৰ সুন্দৰভাৱে কনষ্ট্ৰাকশ্যন চলি আছে যিহেতু এইখিনি আমাৰ অসমৰ সম্পদ আৰু আমাৰ অসমীয়াৰ পৰিচয় গ্ৰাউণ্ড ফ্লৰ পৰা উঠি আহি এটা সুন্দৰ কৰিডৰ দেখা পাব যোৱাত পুৰণি চিত্ৰশিল্পীসকলে চিত্ৰ আকি থৈ গৈছে ওপৰৰ পৰাই তললৈ চাই যিমান ধুনীয়া লাগে কিন্তু ওপৰৰ চিত্ৰখিনি তাতোতকৈ ধুনীয়া আমি আহি আহি ওপৰৰ পালোহি কিন্তু সেই বাইদেউহঁতৰ বিহু নাচি হোৱাই নাই উপায় নাই যিহেতু বিহু বতৰ এ কি কয়

তললৈ নাই আমি ভিডিঅ' কেইটামান আৰু ফটো কেইখনমান মাৰি আমি ওলালোঁ ঘৰৰ দিশে সেই যে দেখাইছিলোঁ গড়গাঁৱলৈ সোমাই আহোঁতে গেট এখন সেই গেটখনৰ ফ্ৰণ্টতে আকৌ ফুচকা ওলাই এজন ৰখি আছিলে তাতে ফুচকা খাই বোলো টেষ্ট কৰি চাওঁ ফুচকাটোৰ মুখত মই যিটো টেষ্ট পালোঁ একদম চালিয়া আৰু দোকানত আহিছিলোঁ খাই ভাল লাগিলে ধুনীয়া লাগিলে আপোনাৰ ঘৰ এইটো আপোনাৰ বৰদোৱাৰ গেটখনৰ ফ্ৰণ্টতে বাৰু আজিলৈ আহিছোঁ লাইক চেয়াৰ এণ্ড ছাবস্ক্ৰাইব